নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল ডিজে বৈ ধেমাজিলৈ। আৰু লগতে আজি মই গৈ আছোঁ ধেমাজিৰ পৰা নিলগত কিছু দূৰ অসমৰ অৰুণাচল সীমান্তৰ বৰডালৈ। যদিহে আপুনি প্ৰথমবাৰ মোৰ চেনেলটোলৈ আহিছে, পোনপ্ৰথমে ছাবস্ক্ৰাইব কৰি দিয়ক আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিয়ক। Press the bell icon on the YouTube app and never miss another update.
চকু মৰমেৰে মোৰ জান টোপনি মোৰ হৰিলে ৰাতি দুপৰতে জানতে নৈরে ওই পারতে বহি মানি জানতে তুমি আহি মরম বুঝ যাচিবাও জানিতে তুমি আহি মরম বুঝ যাচিবাও জানিতে